নমস্কাৰ নিৰ্মালী পাকঘৰ এণ্ড লাইফষ্টাইলত আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আজি মই মোৰ ঘৰত নাই, আচলতে আজি মই মোৰ মাৰ ঘৰত আহিছোঁ। আজি হ'ল ছানডে আৰু মাৰ ঘৰত এনে আহিছিলোঁ, বাট মায়ে দেখিছোঁ পাৰ মাংস বনাব আৰু পাৰ মাংসৰ কাৰণে চব যা যোগাৰ কৰি লৈছে, ফুলকবি ওলকবি এনেকৈ। তো সেইটো কাৰণে ভাবিছোঁ মই নিজে নবনাওঁ বাৰু, মায়ে বনাব, কিন্তু তথাপিও ভাবিছোঁ এবাৰ আপোনালোকক দেখাই দিওঁ ৰেচিপি বুলিব একো নাই, মায়ে অলৰেডি চব যা যোগাৰ কৰি ল'লে, তথাপিও তেনেকৈ বনাম, মই আপোনালোকক দেখাই গৈ থাকিম। তেতিয়াহ'লে আহক। এয়া হ'ল মোৰ মা, এয়া মা। চবকে চিনাকি কৰি দিছোঁ, আগতে এটা ভিডিঅ'ত মই চিনাকি কৰি দিছিলোঁ। আৰু মায়ে গোটেই যা যোগাৰ কৰি লৈছে, চিকেন, তাৰপিছত পাৰ মাংস আৰু মাছ ফ্ৰাই এনেকৈ, মানে দাদাও আহিছে, সেইটো কাৰণে মায়ে বোলে বনাব, সেইকাৰণে মই ভাবিলোঁ এবাৰ আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰি দিওঁ। মই একো নকওঁ, মায়ে বনাই থাকিব আৰু মায়ে ক'ব কি কি দিছে মেলিছে। মোৰ মায়ে খুব ধুনীয়া বনায় আৰু মই মাৰ পৰাই শিকিছোঁ বাৰু। ঠিক আছে, তেতিয়াহ'লে চাই থাকক আপোনালোকে। একচুৱেলি মানে পাৰটো মানুহে আৰু খায়ে আৰু আলু চালু দি বনায়। মই আজি বনাম ফুলকবি, ওলকবি আৰু আলু দি। তাৰ কাৰণে এটা ফুলকবি কাটি কুটি গৰম পানীত দি লৈছোঁ, ওলকবি আলু কাটি লৈছোঁ, আদা নহৰু পেষ্ট একেলগে। আমাৰ কিন্তু বিশেষ ইমান জোখ নাই, তথাপিও বস্তু অনুযায়ী জোখ কৰি লওঁ আৰু। আদা নহৰু পেষ্ট কৰি ল'লোঁ। এইখিনি জিৰা ধনিয়া জালুক অকণ কিন্তু পাৰত লাগেই, বেছি দিব পৰা নাই, বাচ্ছা ল'ৰা ছোৱালী আছে, তথাপিও ধনিয়া জিৰা আৰু জলকীয়া জালুকৰ পেষ্ট এটা ল'লোঁ, তেজপাত পিঁয়াজ, সেইখিনিয়ে আৰু। এইখিনিকে আৰু বনাবলৈ ছোৱালীয়ে কৈছে বোলে মই অকণমান দেখুৱাওঁ ৰাইজক। হ'ব তেতিয়াহ'লে। এয়া তেল দিলোঁ, পাৰত খুব এটা বেছি তেল নহ'লেও হয়, তথাপি আৰু এয়া আৰম্ভ কৰোঁ মই। চাই ল'লোঁ তেলটো গৰম হ'ল নে নাই। তাৰপিছত পিঁয়াজ অকণমান আদা নহৰুৰ লগত পেষ্ট হৈ আছে, নকৰিলেও হয়, তথাপি মিক্সিত আৰু সুবিধাৰ কাৰণে দিছোঁ। ইয়াতে গোটেই তেলত তেজপাত পিঁয়াজ এইখিনি দিলোঁ। এইখিনি অকণমান ভালকৈ ভাজা হওক। এইবিলাকত আমি কোনো বিলাহী তিলাহী নিদিওঁ কিন্তু দেই। পাৰ আঞ্জাত, হাঁহৰ আঞ্জাত জেনেৰেলি বিলাহীটো দিলে মানে ইমান হেৰি নহয়, বা ধনিয়াও নহয়, দিয়ে কিছুমানে, মই নিদিওঁ, মই নিদিয়াকৈ বনাওঁ। পিঁয়াজখিনি অকণমান ব্ৰাউনি হওঁতে মাংসটো বহাই দিম। মাংস আজি একদম 5টা পাৰ। মোৰ ল'ৰা আহিছে, তাৰ বৰ হেঁপাহ পাৰ তৰকাৰী খোৱা, ভনীয়েককো মাতিছে, আৰু এজনী ছোৱালী আছে মোৰ কাষতে। এনেকৈ পেলাই পাৰখিনি দিয়াৰ লগে লগে মই এই কাঁহীখনত এইবিলাক লাগি আছে যে, এনেকৈ মিহলাই পেলাই আদা নহৰু এই পেষ্টখিনিও মানে ইয়াতে দি দিলোঁ। ভাজ খাই থাকিব আৰু। কিন্তু আলু ওলকবি অকণমান পিছতহে দিম, ফুলকবিটো গলি যায় যে। এতিয়া নিমখ হালধি দি দিম লগে লগে। এই তৰকাৰীখনৰ জোখতেই দিওঁ আৰু, তাৰপিছত চাব লাগিব। হালধি দিলোঁ 2 চামুচ ভৰ্তি, আৰু অলপ দিলোঁ আৰু। চব এইবিলাক আমাৰ আন্দাজৰ ওপৰত চলি থাকে আৰু, একো পাৰফেক্ট জোখ বুলি ক'ব নোৱাৰোঁ। অলপ ভাজ খালেহে মই জিৰা ধনিয়াখিনি দিম। এতিয়া অকণমান ঢাকন মাৰি দিওঁ। এতিয়া মই আলু আৰু ওলকবিখিনি দিম। যিহেতু পাৰ মাংস কোমল হয়, বেছি সময়ো নালাগে। আলু ওলকবি, মই ফুলকবিটো কিন্তু অকণমান দেৰিকৈ দিম, নহ'লে গলি যায়।
এতিয়া আলু আৰু ওলকবি টুকুৰা টুকুৰকৈ দিলোঁ। ওলকবি ফুলকবিৰ ছিজন গৈছে অলৰেডি, কিন্তু ছিজনত বহুতেই ভাল লাগে খাবলৈ। যেতিয়া প্ৰথম ওলকবি ফুলকবি ওলাই পাৰৈ দি বনালে এই তৰকাৰীখনৰ সোৱাদেই সুকীয়া হয়, বেলেগ আলুৱেদি বনোৱাতকৈও। আলুও দিছোঁ বাৰু, আলু নিদিয়া নহয়। এইখিনি আৰু এক ভাজ খোৱাৰ পিছতহে মই জিৰা ধনিয়া পেষ্টখিনি দিম। তাৰপিছত আৰু মই ইমান বস্তু দিবলৈ নাথাকে আৰু, একচুৱেলি ভাজি থাকিব লাগে আৰু। সেয়ে এতিয়া অলপ সিজিব দিওঁ। এতিয়া মই অকণমান ভাজা হৈছে। একচুৱেলি আজিকালি ৰেচিপিবিলাকত দেখিছোঁ কয় বোলে 10 মিনিট ভাজিছোঁ 20 মিনিট ভাজিছোঁ। 10 মিনিট 20 মিনিট নাচাওঁ আৰু, এইবিলাক ইমান টাইম চাই আমি ৰান্ধি পোৱাই নাই আজিলৈকে। এতিয়া মই ফুলকবিখিনি দিম। ফুলকবিখিনি দিয়াৰ লগে লগে মই জিৰা ধনিয়া জালুকৰ এই পেষ্টখিনি দিম। ফুলকবিটো একচুৱেলি গলি গ'লে অকণ কামুৰি খাব ভাল লাগে যে, সেইকাৰণে অলপমান দেৰিকৈ দিওঁ। এনেকৈ এয়া পানীতেই সিজি যাব, এক্সট্ৰাকৈ পানী দিবই নালাগে। পিছত জোলখিনি হ'বলৈহে পানী দিম। একদম ভাজ খাব লাগিব, কেঁচা কেঁচা গোন্ধটো যাব লাগিব আদা নহৰুৰ। আৰু কাৰণ আদা নহৰুটো আমি জেনেৰেলি পাৰ হাঁহত তেলত ভাজি নলওঁ, মানে ওপৰতে দিওঁ, মাংসখিনি ওপৰতে দিওঁ, তেলত ভাজি নলওঁ। এতিয়া মই এয়া জিৰা ধনিয়া জালুক জলকীয়া পেষ্ট একেলগে মিহলাই থৈছোঁ, এইখিনি মই দি দিলোঁ। এতিয়া আৰু ভাজি থাকিম আৰু, ভাজ খাব লাগিব, এইবিলাক সিজিবগৈ লাগিব। সিজিলে পানী দিম আৰু আকৌ পিছত আপোনালোকক তেতিয়া লগ পাম। হ'বনে? মোৰ জোঁৱাইটোৱে আকৌ পাৰৰ তৰকাৰী নাখায় বোলে, সেইকাৰণে অকণমান চিকেনো আনিছোঁ। আকৌ এইফালেদি অকণমান চিকেন বনাবলৈ ৰেডি কৰিছোঁ। দেৰিও হৈ যায় সময়খিনি, সেইকাৰণে চিকেনখিনিও এইফালে আৰম্ভ কৰোঁ। আপোনালোকে ইটোৰ লগতে সিটোও চাওক। মই আৰু এজ ইট ইজ বনাওঁ আৰু, ইমান মোৰ হেৰি নাই বাৰু। হেৰি কৰি পেলাই বনাওঁ, আপোনালোকে চাওক। এয়া পিঁয়াজ তেজপাত এইখিনি দিলোঁ। চিকেনখিনি আকৌ মই সিজাই পেলাই পানীটো পেলাই দিছোঁ দেই, মানে খাচকৈ এই চিকেনটো লোকেল যদি হয়তো ভালেই, আৰু এনেই ব্ৰইলাৰটো ডাইৰেক্ট কেতিয়াওৱে নাখাওঁ, মানে খোৱা নহয়। কেতিয়াবা খালে আমি তাক সিজাই ওপৰৰ এটা যিটো গেদৰ নিচিনা বস্তু ওলায়, সেই বস্তুটো পেলাই দিওঁ, তেতিয়া কিন্তু চবেই খাব পাৰে। সময়টোতো লোকেল চিকেনটো পোৱাও টান হয়, বা এতিয়া জোঁৱাইটোৱে মোৰ পাৰটো খালে মই এইটো নকৰিলোৱেহেঁতেন। এতিয়া তেওঁ নাখায় যেতিয়াতো তেওঁকতো খুৱাব লাগিল, সেইকাৰণে এইটো আৰম্ভ কৰিছোঁ। এতিয়া এইটো ইমান নেদেখুৱাওঁ বাৰু, এইটো আমাৰ ছোৱালীয়ে এইবিলাক ৰেচিপিত দেখুৱাই থাকে। তথাপি আৰু মই যে এইফালেও এইটো আৰম্ভ কৰিছোঁ দেখিবই নহয়। এইখনত গৰম পানী দিলে ভাল হয়। এফালে চিকেন, আকৌ এফালে পাৰটো চাওঁ ভাজা হৈছে আৰু। এতিয়া লাহেকৈ আৰু আলু সিজিছে ৰোধ কৰোঁ। আলুটো সিজিলে আমাৰ হেৰি হয়, পানী দিম আৰু আলুটো সিজিলে। দুইটো আলু ভাঙি দিলে বেয়া নহয়, মই ইমান নিদিওঁ বাৰু, তথাপি দিলে তৰকাৰীখন গ্ৰেভিটো ভাল হয় আৰু। কাৰণ যিহেতু এইখন আমি ইমান গোটা কৰিও নবনাওঁ, জোলটো খাবলৈকে সকলোৱে ভাল পায়। ধুনীয়াকৈ ভাজা হৈছে আৰু 10 মিনিটমানৰ পিছত হয়তো হৈ যাব। পানী দি দিম আৰু তেতিয়া পানী দিলে আৰু পানী ভালকৈ উতল খালে হৈ যাব তৰকাৰীখন। দেখুৱাই আছোঁ এতিয়া, মানে লাষ্টত পানী দি হোৱাৰ সময়তে দেখুৱাম আৰু যদি ভাজাকৈ দেখুৱাই থাকিম। ইফালে মোৰ চিকেনখনো ইফালে ভাজি আছোঁ, এইফালে ভাতো বনাব লাগিব। মাংসখিনি ভাজ খাইছে, তলত অকণমান লাগা নিচিনা হৈ গৈছে, তেতিয়াই ভাজ খাইছে আৰু। ইমান পাৰ মাংস নাভাজিলেও হয়, তথাপি আৰু আলু সিজিছে। অকণমান মাত্ৰ পানী দি এতিয়া মই এক ভাত সিজিবলৈ দিম। তাৰপিছতে মই ফাইনেলি
তৰকাৰী জোখৰ পানীটো দি দিম। তাৰ কাৰণে মই পানী গৰমাই থৈছোঁ, দিম আৰু এতিয়া মোৰ ভাজি হৈ গৈছেহি আৰু পানী দিব হৈছে। দেখিছেনে মই একো জলকীয়া দিয়া নাই, জলকীয়া গুড়ি দিয়া নাই, তথাপি কি ধুনীয়া এটা ৰং আহিছে। ভাজাৰ লগতেই কথা। এতিয়া মই পানী দিম, চাবচোন দেই, মানুহটোৰ প্ৰতি মই প্ৰায় এবাটিকেই দিম আৰু তেতিয়াহে অলপমান মানে মাংস সৰহ যেতিয়া তেতিয়া হৈ যাবগৈ আৰু এনেকৈ পেলাই পানীটো দিম আৰু ৰোষ্ট কৰি। গোটেই পাৰৰ অলপমান জোল হ'লে ভাল লাগে, গোটেই গোটা হোৱাতকৈ কৰি পানী দিম। চাই লওঁ, উতলিবও লাগিব যে, উতলি কৰি সিজি কৰি এটা জোখত ৰ'বগৈ আৰু এতিয়া ভালকৈ উতলিব লাগিব। কিন্তু তৰকাৰীখন ভাজা পৰ্বটো শেষ। এতিয়া মই চিকেনখিনিত ধৰোঁ। কিবা হ'ল এইখিনি? এইখিনিও ঠিকে আছে, এইখিনি সিজি আছে বাৰু। এতিয়া মোৰ তৰকাৰীখন হৈ গ'ল। মই অৱশ্যে পানী দিয়াৰ পিছত আৰু ঢাকনি মাৰা নাই। ঢাকনি মাৰিলে ওপৰলৈ গোটেই তেলটো উঠি যায় আৰু ইয়াতে এটা উতলটো গম পায়। যেতিয়া উতলি কাষলৈ ছিটিকি যাব তেতিয়াই তৰকাৰীখন হৈছে বুলি গম পাব। এতিয়া দেখিছেনে কি ধুনীয়া এটা ৰং হৈছে, ডাঠো হ'ল বাৰু তৰকাৰীখন। কেৰাহীটোত আৰু ইয়াতকৈ পানী দি দিলে ভালেই হয়। পাৰ তৰকাৰী অকণমান পাতলা হ'লেও ভাল লাগে। ইয়াত মই কোনো গৰম মছলা, ধনিয়া একো নিদিওঁ। দিলে তাৰ পাৰৰ নিজা যিটো টেষ্ট, সেই টেষ্টটো নোহোৱা হৈ যায়। গতিকে আজিলৈ মোৰ পাৰ তৰকাৰী হৈ গৈছে। এতিয়া ৰাইজে খালে গম পাব আৰু কেনেকুৱা হৈছে। এতিয়া চিকেনখন চাওঁ। পাকঘৰখন মোৰ খেলি মেলি হৈ আছে দেই। মানুহ হ'লে অকণমান, আমি দুটা মানুহহে থাকোঁ সদায়। পাকঘৰখন আৰু আলহী আহিলে অলপমান খেলি মেলি হয় আৰু ইমান চিজিল কৰিবগৈ নোৱাৰোঁ, অফিচতহে চিজিল কৰিম। এতিয়া চিকেনখনো মোটামুটি হৈছে, বেছি এটা হেৰি কৰা নাই, যিহেতু পাৰটো আছে। চিকেনখন অকণমান কম হেৰিয়াতে ৰখাইছোঁ আৰু অকণমান উতল খালে চিকেনখনো হ'ব। অলৰেডি ভাতটো ৰেডি কৰিছোঁ, এতিয়া হ'বই আৰু আমাৰ খাবৰ সময়। এয়া আজি এটা কমপ্লিট থালি ৰেডি হৈ গ'ল মাহঁতৰ ঘৰত। আৰু এই থালিখনত আছে এয়া পাৰ মাংস, চিকেন, দালি, এয়া হৈ গ'ল তিল চিকেন। তিল চিকেনৰ ৰেচিপিটো মোৰ ডেছক্ৰিপশ্যন বক্সত পাই যাব লিংকটো। এয়া হৈ গ'ল কঁঠালৰ মুচি ভাজি, চালাড, মাছ ফ্ৰাই আৰু নেমু টেঙা জলকীয়া ভাত। তেতিয়াহ'লে আজি মোৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে চাই, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ চেনেলত নতুন তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। পুনৰ আৰু এটা নতুন ভিডিঅ'লৈ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ। ধন্যবাদ।